প্রশ্নটো হ'ল নিউলেন্সৰ অষ্টক্ষুদ্ৰটো লিখা। নিউলেন্সে মৌলবোৰক ধৰাৰ ঊৰ্ধ্বক্ৰমত সংগীতৰ সাতটা সুৰৰ ক্ৰমত সজাইছিল আৰু প্ৰতি অষ্টম মৌলটোৰ ধৰ্ম প্ৰথমটোৰ সৈতে একে পাইছিল। ইয়াকে নিউলেন্সৰ অষ্টক্ষুদ্ৰ বোলে। অষ্টক্ষুদ্ৰৰ বিফলতাৰ কাৰণ কি কি? অষ্টক্ষুদ্ৰৰ বিফলতাৰ কাৰণবোৰ হ'ল এই সূত্ৰটো কেৱল কেলছিয়াম পৰ্যন্তহে প্ৰযোজ্য হয়। তেওঁৰ সূত্ৰটো কেলছিয়ামলৈকে ঠিকেই আছিল। কেলছিয়ামৰ পাছৰ মৌলবোৰক অষ্টক্ষুদ্ৰ মানি নচলে, মানে কেলছিয়ামৰ পাছৰ মৌলবিলাক অষ্টক্ষুদ্ৰৰ আৰ্হিত তালিকাত স্থান দিয়া হোৱা নাছিল। নতুন মৌল আৱিষ্কাৰ হোৱাত অষ্টক্ষুদ্ৰৰ আৰ্হিত তালিকাত স্থান দিব পৰা নাযায়। নতুন পিছত যেতিয়া তেওঁ তেতিয়ালৈকে 56টা মৌল আছে বুলিয়ে জানিছিল। পিছত যেতিয়া নতুন মৌলৰ আৱিষ্কাৰ হ'ল, এই অষ্টক্ষুদ্ৰৰ আৰ্হিত তালিকাত স্থান দিব পৰা যোৱা নাছিল। একেটা স্থানতে দুটাকৈ মৌলক স্থান দিছিল, একেলগে দুটাকৈ মৌলকো তেওঁ স্থান দিছিল। ধৰ্মৰ মিল নথকা মৌলকো একেটা স্তম্ভতে স্থান দিছিল, কিছুমান ধৰ্মৰ মিল নপৰা মৌলকৰো একেটা স্তম্ভতে স্থান দিছিল। এই কাৰণ এইবোৰ কাৰণতে তেওঁৰ অষ্টক্ষুদ্ৰটো বিফল হৈছিল আৰু বিজ্ঞানীসকলে আৰু পৰৱৰ্তী প্ৰচেষ্টা আগবঢ়াই গৈছিল। এতিয়া আমি প্ৰশ্নাৱলীৰ প্ৰশ্ন উত্তৰ তিনিটা বিচাৰি চাওঁ। 81 পেজৰ প্ৰশ্নাৱলীৰ প্ৰথমটো প্ৰশ্ন, নিউলেন্সৰ অষ্টক স্তম্ভবোৰত ডবাৰেনৰ ট্ৰায়ড আছিল নে? তুলনা কৰা আৰু বিচাৰি উলিওৱা। নিউলেন্সৰ অষ্টক সূত্ৰৰ তালিকাৰ দ্বিতীয়টো স্তম্ভৰ প্ৰথম তিনিটা মৌল লিথিয়াম, ছডিয়াম আৰু পটেছিয়াম, মানে ৰে লিখা স্তম্ভৰ প্ৰথম তিনিটা মৌল চাবা, লিথিয়াম, ছডিয়াম আৰু পটেছিয়াম ডবাৰে এই পোৱা যায়, আৰু এইকেইটা হৈছে ডবাৰেনৰ একোটা ট্ৰায়ড। এতিয়া পৰৱৰ্তী প্ৰশ্নটো চাওঁ। দ্বিতীয়টো প্ৰশ্ন, 81 পৃষ্ঠাৰ প্ৰশ্নাৱলীৰ দ্বিতীয়টো প্ৰশ্ন, ডবাৰেনৰ শ্ৰেণী বিভাজনৰ সীমাবদ্ধতা কি কি আছিল? এইটো মই আগতেও এই প্ৰশ্নটো উত্তৰ দিছোঁ, এতিয়া আকৌ চোৱা। ডবাৰেনেৰে সেই সময়লৈকে আৱিষ্কাৰ হোৱা মৌলবোৰৰ মাজৰ পৰা মাত্ৰ তিনিটা হেট্ৰিক গঠন কৰিছিল। বেছিভাগ মৌলক তেওঁ ট্ৰায়ডৰ আৰ্হিত সজাব পৰা নাছিল, সেয়ে তেওঁৰ শ্ৰেণী বিভাজনটো বিফল হৈছিল আৰু এইটোৱেই আছিল তেওঁৰ শ্ৰেণী বিভাজনৰ মূল সীমাবদ্ধতা। 81 পেজৰ প্ৰশ্নাৱলীৰ তৃতীয়টো প্ৰশ্ন, নিউলেন্সৰ অষ্টক্ষুদ্ৰৰ সীমাবদ্ধতা কি কি আছিল? নিউলেন্সৰ অষ্টক্ষুদ্ৰৰ সীমাবদ্ধতা হ'ল, নিউলেন্সে তেতিয়ালৈকে আৱিষ্কাৰ হোৱা 56টা মৌলৰ তালিকা সাজোতে আৰু নতুন মৌলৰ আৱিষ্কাৰ নহ'ব ভাবিছিল। নতুন মৌল আৱিষ্কাৰ হোৱাত তেওঁৰ সূত্ৰৰ আৰ্হিত তালিকাত স্থান দিব পৰা নগৈছিল। দ্বিতীয়টো কাৰণ হ'ল তেওঁৰ সূত্ৰটো কেলছিয়ামলৈকেহে প্ৰযোজ্য হৈছিল। তেওঁ যিখন তালিকা সাজিছিল তালিকাখন চাই চাই সেই তালিকাৰ কেলছিয়ামলৈকেহে তেওঁৰ সূত্ৰটো প্ৰযোজ্য হৈছিল, বাকী মৌলবিলাকৰ মানে অষ্টক্ষুদ্ৰটো মতে স্থান দিয়া হোৱা নাছিল, প্ৰযোজ্য হয় পিছ যদিও পিছৰ মৌলৰ ক্ষেত্ৰত, পিছৰ মৌলবোৰৰ ক্ষেত্ৰত প্ৰযোজ্য নহয়। কেলছিয়ামৰ পিছৰ মৌলবিলাকৰ ক্ষেত্ৰত তেওঁৰ অষ্টক্ষুদ্ৰটো প্ৰযোজ্য নহয়। তেওঁ তৃতীয়টো কাৰণ হ'ল তেওঁ একেলগে দুটা মৌলকো স্থান দিছিল, চাই চাই দুবাৰ দুটা মৌলক স্থান দিছিল। প্ৰথমটো স্তম্ভত তেওঁ কোবাল্ট আৰু নিকেলক একেলগে স্থান দিছে, চতুৰ্থ স্তম্ভত চেচমিয়াম আৰু লেন্থেনামক তেওঁ একেলগে স্থান দিছে। ধৰ্মৰ মিল নথকা মৌলকো একেটা স্তম্ভতে স্থান দিয়া দেখা গৈছিল। এতিয়া ফ্লুৰিন, ক্লোৰিন, ব্ৰোমিন ইহঁতে ইলেক্ট্ৰন এৰি দিয়ে, আমি জানো কোবাল্ট আৰু নিকেল, ফ্লুৰিন, ক্লোৰিন, ব্ৰোমিন ইহঁতে ইলেক্ট্ৰন গ্ৰহণ কৰে আৰু কোবাল্ট আৰু নিকেলে ইলেক্ট্ৰন এৰি দিয়ে, গতিকে ইহঁত পৰস্পৰ বিপৰীত ধৰ্মী হোৱাৰ স্বত্বেও তেওঁ এইবোৰক একেলগে স্থান দিছিল। এই কাৰণ এইবোৰ কাৰণতে তেওঁৰ অষ্টক্ষুদ্ৰটো বিফল হৈছিল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো চাই ভাল লাগিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা আৰু ভিডিঅ'টো যিমান পাৰা শ্বেয়াৰ কৰা। তোমালোকৰ অধিক কিবা জানিবলগীয়া থাকিলে কমেণ্ট কৰিব পাৰা।